আপোনালোকে চাই আছে শিখুজ ভ্লগ। মোৰ ভ্লগৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আহক আজি মই বনাওঁ মাটি দালিৰ খাৰ। একেবাৰে সহজ বনাবলৈ মই এখন কেৰাহী পাতি লৈছোঁ আৰু তাতে অলপমান মিঠাতেল দিছোঁ। মিঠাতেলখিনি গৰম হোৱাত মই 1 চামুচ পাঁচফোৰণ দিছোঁ আৰু লগতে দিছোঁ এটা তেজপাত আৰু 2টা শুকান জলকীয়া। এইখিনি মই অকণমান লৰাই ল'ম। মন কৰিব গেছৰ ফ্লেমটো যাতে সদায় মিডিয়ামত ৰাখিব, নহ'লে জলকীয়াটো একদম পুলাকৈ দেৰি যায়গৈ। আৰু এতিয়া মই অকণমান নহৰু কেইফুটামান থেতালি লৈছিলোঁ, সেইখিনিও মই ইয়াতে দি দিছোঁ আৰু এইখিনি মই অকণমান ভাজি ল'ম। অকণমান ৰঙচুৱা হোৱালৈকে মই ভাজিম। এইখিনি মোৰ ৰঙচুৱা হোৱাকৈ ভাজা হৈ গ'ল আৰু এইখিনি মই কাটি থোৱা পিঁয়াজখিনি মই ইয়াতে দি দিলোঁ। পিঁয়াজখিনিও মই অকণমান ৰঙচুৱা হোৱালৈকে ভাজিম। আৰু আনফালে মই কুকাৰত মাটি দালিখিনি ধুই মই হুইচেল মাৰি সিজাই থৈ লৈছোঁ। মাটি দালিখিনি সিজাওঁতে মই নিমখ ইয়াতে দি দিছোঁ আৰু লগতে মই কেইটুকুৰামান জাতিলাও টুকুৰা কৰি দি দিছোঁ। এনেকৈ লাও দালিত দি খাই মই খুবেই ভাল পাওঁ আৰু জাতিলাও খাব লাগে। জাতিলাও খোৱা আমাৰ কাৰণে ভাল, সকলোৰে কাৰণে ভাল। আৰু এতিয়া মই পিঁয়াজখিনি ৰঙচুৱা হোৱাত মই দালিখিনি অলপকৈ গোটেই দালিখিনি মই ইয়াতে দি দিম। আৰু যিহেতু মই খাৰ বনাইছোঁ সেয়ে মই হালধি ব্যৱহাৰ নকৰোঁ। আৰু তাৰপিছতে গোটেই দালিখিনি দিয়াৰ পিছতে মই অলপমান আদা থেতালি লৈছিলোঁ, সেইখিনিও ইয়াতে দি দিছোঁ। আৰু এই খাৰটো মই আনিছিলোঁ গুৱাহাটীৰ বেলতলা বজাৰৰ পৰা, এনেকৈ কিনিবলৈ পায়। আৰু লগতে সেই খাৰখিনিও মই জোখমতে দি দিলোঁ, দি অলপমান লৰাই ল'লোঁ। এতিয়া এইখিনি ভালদৰে উতল আহিবলৈ দি মই এখন ঢাকনা লগাই দিছোঁ। আৰু অলপমান উতলাৰ পিছতে মই কেঁচা ধনিয়া অলপ দি দিছোঁ, যিহেতু ধনিয়াৰ ছিজন আৰু ধনিয়াৰ গোন্ধটো খুবেই ভাল লাগে। আৰু এবাৰ উতল অহাৰ পিছতে এইখিনি মই নমাই দিম। আৰু চাওক কিমান সহজতে মোৰ মাটি দালিৰ খাৰখিনি হৈ গ'ল। খাবলৈও খুব সুন্দৰ লাগে আৰু খাৰ খাব লাগে, আমাৰ পেটৰ কাৰণে ভাল খাৰ খোৱা। সেই এনেদৰে খাই চাবচোন। মাটি দালিটো আমি সদায় টেঙা, বিলাহী হওক ঔটেঙা হওক তেনেকৈ খাওঁৱেই, থেকেৰাৰ সৈতে। কেতিয়াবা এনেকৈ খাৰৰ সৈতে খায়ো ভাল লাগে। আৰু মোৰ আজি দুপৰীয়াৰ থালখনত এইখিনিয়ে আছিলে: ভাত, দালি, ভাজি, চাটনি। বাই বাই।